বন্ধুসকল, আজি কেপিৰ ওপৰত মই এটা ভিডিঅ' বনাই আছোঁ। তো এইটো কেপিৰ যোদ্ধা, এইটো কেপিৰ যোদ্ধা মোৰ হাতত, এইটো কেঞ্চাৰ আঁকা আছে আৰু এইটো হ'ল মোৰ কেপি। তো বন্ধু, কেপিটো আপুনি সবেই খায়, 99% মানুহে খায় কেপি, বিমল, তাৰপিছত ৰজনীগন্ধা, তাৰপিছত নতুন এটা গুটখা ওলাইছে ছিগনেচাৰ, এইবিলাক সবেই খায়। তো মই কেপিটো খুলি আছোঁ এতিয়া। এইবিলাক বস্তু আপুনিও খাব, আইনকো খুৱাব, আপুনিও সোনকালে মৰিব, আইনকো মাৰিব। ঠিক আছে বন্ধুসকল, সোনকালে কেপিটো খাওক আৰু সোনকালে মৰি যাওক, মই এইটোৱে আশা কৰি আছোঁ। তো কেপিটো খাই মানুহ মৰে, মই শুনিছোঁ কেঞ্চাৰ বেমাৰ হয়। তো কেপিটো খাব লাগে, মানুহ মৰিলে ভাল, মানুহ জীয়াই থাকি কিনো কৰিব। তো কেপিটো মই মিক্স কৰি লওঁ, এতিয়া ময়ো খাম। ময়ো ভাবিছোঁ মই জীয়াই কি কৰিম, কেপিটো খাই চাওঁ কি হয় নহয়। তো এপেকেট দুপেকেট খালে নহয়, একো নহয়, আপুনি দিনত 7-8 পেকেট খাই দিব, ভাত কমকৈ খাব, কেপিটো সৰহকৈ খাব, তেতিয়া আপোনাৰ স্বাস্থ্যখন ভাল থাকিব, আপুনি বহুত দিন লাষ্টিং থাকিব। তো কেপিটো মই মিক্স কৰি লৈছোঁ, এইটো খালী পেকেট গোটেই জৰ্দা ঢালি দিব বন্ধু, পাৰিলে আৰু অকণমান জৰ্দা ক'ৰ পৰা আনি মিক্স কৰি দিব, তেতিয়া আপোনাৰ দেহাটো ভাল থাকিব। এতিয়া কেপিটো মই মিক্স কৰি আছোঁ। তো কেপিটো মোৰ মিক্স কৰা হৈ গৈছে, এতিয়া চাওক গোটেই জৰ্দা, আৰু অকণমান জৰ্দা পাৰিলে বন্ধুসকল আনিব, আনি ঢালি দিব কেপিখনত। তো বন্ধুসকল, এতিয়া কেপি মোৰ মিক্স কৰা হৈ গৈছে, তো এতিয়া হাতত ঢালি লৈছোঁ সৰহকৈ। তো এতিয়া মই এই মোৰ খুৰী এটা পাণ খায়, তো পাণৰ জৰ্দা অকণমান আনি ঢালি লৈছোঁ, সৰহকৈ ঢালি লৈছোঁ। তো জৰ্দাটো খাই মই সোনকালে ঢুকাব বিচাৰিছোঁ। তো বন্ধুসকল, মই এইটোৱে বিচাৰিছোঁ যে কেপিটো নাখাব, কেপিটো বৰ বেয়া বস্তু, মই যাৰ ধেমালি কৰি আছিলোঁ, কেপিটো আপুনিও নাখাব, মানুহকো খাব চালে খাব নিদিব। তো বন্ধুসকল, এইটো মোৰ কেপিৰ ওপৰত ভিডিঅ' আছিলে, আপুনি নাখাব।